Everyone and welcome back to my YouTube channel. তো আজি মই লৈ আহিছোঁ তেজপুৰ ইউনিভাৰ্চিটি এণ্ট্ৰেন্স এক্সাম 2025-ৰ নতুনকৈ ইছ্যুজ হোৱা জেনেৰেল গাইডলাইনছ। তো ভিডিঅ'টোৰ স্পেচিয়েল ডিমাণ্ড হৈছে জেনেৰেল গাইডলাইনছ ফৰ ফিলিং এপ্লিকেশ্যন ফৰ্ম ফৰ TUEE 2025. So let's go for it. পোনপ্ৰথমে আছে applicants are advised to read the instruction, eligibility criterion and the prospectus carefully before applying for a program. তো এপ্লিকেণ্টছক এডভাইজ কৰা হৈছে, উপদেশ দিয়া হৈছে, পৰামৰ্শ দিয়া হৈছে যে তেওঁলোকে যাতে ইনষ্ট্ৰাকশ্যনবোৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া অৰ্থাৎ যোগ্যতাৰ যিটো অৰ্হতা থাকে আৰু প্ৰস্পেক্টাছ এইখিনি পঢ়িবলৈ অনুৰোধ জনোৱা হৈছে বিফ'ৰ এপ্লাইং ফৰ দি প্ৰগ্ৰাম। তাৰ পিছতে আছে আৰু এটা কথা, প্ৰস্পেক্টাছৰ ভিডিঅ' অলৰেডি এটা মোৰ এইটো ইউটিউব চেনেলত দিয়া হৈছে, তোমালোকে তাতো চাই ল'ব পাৰা। তাৰপিছত আছে কেণ্ডিডেট মাষ্ট ইউজ এ ভেলিড এণ্ড এক্টিভ ইমেইল ID and a phone number for registration. All communication shall be sent to their registered email ID and contact number. তো কেণ্ডিডেটক এইটো কোৱা হৈছে যে এটা এক্টিভ ইমেইল ID, চলিত এটা ইমেইল ID আৰু এটা ফোন নম্বৰ দি ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ, কাৰণ ফাৰ্ডাৰ যিবিলাক কমিউনিকেশ্যন থাকিব ইউনিভাৰ্চিটিৰ তৰফৰ পৰা সেইবিলাক এই ৰেজিষ্টাৰ্ড ইমেইল ID আৰু কণ্টেক্ট নম্বৰৰ ওপৰতে বেছ কৰি থাকিব। তাৰপিছত আছে EWS and OBC NCL application are advised to submit a category certificate form from competent authority which is valid at the time of admission. So EWS আৰু OBC NCL এপ্লিকেণ্টৰ কাৰণে স্পেচিয়েলি এইটো ষ্টেপ যে এই যে চাৰ্টিফিকেট আছে এইটো কম্পিটেণ্ট অথৰিটিৰ পৰা ভেলিড থাকিব লাগিব, আৰু এইটো ভেলিড থাকিব যেতিয়া নেকি এডমিশ্যনৰ সময় থাকিব, এডমিশ্যনৰ সময়ছোৱাত এইটো ভেলিড থাকিব লাগিব এই EWS আৰু OBC। ফৰ এক্সাম্পল যেতিয়া আমি ৰেজিষ্ট্ৰেশ্যন কৰিছোঁ তেতিয়া EWSৰ মানে ৰেজিষ্ট্ৰেশ্যন কৰাৰ 2 দিন বা 3 দিন পিছত এই যিটো EWS বা OBC চাৰ্টিফিকেট আছে সেইটোৰ মানে এক্সপায়াৰ হৈ গ'ল, আৰু এডমিশ্যনৰ সময়ত মানে সেই যে চাৰ্টিফিকেটটো আছে এইটো ভেলিড নাই, ইনভেলিড হৈ গ'ল। চ' দেয়াৰ কুড বি এ প্ৰব্লেম। তাৰপিছত আছে এপ্লিকেণ্টছ নিড টু ৰেজিষ্টাৰ ইউজিং দি নিউ ৰেজিষ্ট্ৰেশ্যন বাটন। নিউ যিটো ৰেজিষ্ট্ৰেশ্যন বাটন থাকিব, নেভিগেশ্যন থাকিব, তাত গৈ আমি ৰেজিষ্টাৰ কৰিব লাগিব। তাৰপিছত আফটাৰ ছাকচেছফুল ৰেজিষ্ট্ৰেশ্যন দ্য কেণ্ডিডেট উইল ফ'ল' দি ইনষ্ট্ৰাকশ্যন এজ পাৰ গিভেন বিল'। চ' ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত আমি কি কৰিব লাগিব, দিয়া আছে লগ ইন ইউজিং ৰেজিষ্টাৰ্ড ইমেইল ID এণ্ড পাছৱৰ্ড আৰু ইমেইল IDৰে আমি ৰেজিষ্টাৰ কৰিব লাগিব, লগ ইন কৰিব লাগিব যিটো অলৰেডি ৰেজিষ্টাৰ্ড হৈ গৈছিলে। তাৰপিছত কমপ্লিট দি পাৰ্চনেল ডিটেইলছ, তাৰপিছত পাৰ্চনেল ডিটেইলছসমূহ কেয়াৰফুলি কমপ্লিট কৰিব লাগিব। তাৰপিছত আপলোড দি ৰিকুইজিট ডকুমেণ্টছ ইনক্লুডিং এ পাছপৰ্ট চাইজ ফটোগ্ৰাফ এণ্ড স্কেন চিগনেচাৰ আৰু পাছপৰ্ট চাইজ ফটো আপলোড কৰিব লাগিব। আৰু কিছুমান ডকুমেণ্টছ যিবিলাক ৰিলেভেণ্ট ডকুমেণ্টছ থাকে সেইবিলাক আপলোড কৰিব লাগিব। তাৰপিছতে চেক ইয়'ৰ পাৰ্চনেল ইনফৰমেশ্যন বাই আ প্ৰিভিউ কৰি কিনে আমি পাৰ্চনেল ইনফৰমেশ্যনখিনিত চেক কৰিব লাগিব। বিফ'ৰ লকিং দি ডিটেইলছ প্লিজ নোট ডেট আফটাৰ লকিং ইয়'ৰ পাৰ্চনেল ডিটেইলছ ইউ উইল নট বি এবল টু মডিফাই ইট, ফাৰ্ডাৰ কাৰেকশ্যন নাথাকিব। আফটাৰ লকিং ইয়'ৰ পাৰ্চনেল ডিটেইলছ ক্লিক এপ্লাই নাও
or select program on home page and follow the on-screen instruction till payment of registration fee to complete your application. তাৰপিছত পাৰ্চনেল ডিটেইলছখিনি লক কৰাৰ পিছত এপ্লাই নাও বুলি এটা নেভিগেশ্যন আহিব বা চিলেক্ট প্ৰগ্ৰেম বুলি আহিব। তো তাতে আমি ইনষ্ট্ৰাকশ্যনখিনি ফ'ল' কৰি বাকী প্ৰচেছখিনি কমপ্লিট কৰিব লাগিব আৰু ৰেজিষ্ট্ৰেশ্যন ফিটো কমপ্লিট কৰিব লাগিব। তাৰপিছত ফৰ ফিলিং পাৰ্চনেল ডিটেইলছ, মাদাৰ্ছ মোবাইল নম্বৰ, মাদাৰ্ছ অকুপেশ্যন, mother's qualification, mother's office address, mother designation, mother's salary, father's name, father's mobile number, father's occupation, father's qualification, father's office address, father's staff type, father designation, and father's salary are mandatory. Applicants may put NA or 0 wherever applicable. চ' এই যে মাদাৰ্ছ মোবাইল নম্বৰ এইবিলাক দিয়া আছে, এইবিলাক মানে মেণ্ডেটৰী হয়, বাধ্যতামূলক হয়। আৰু যদি কিবা এটা ডেটা যেনেকৈ যদি মাদাৰ হাউচ ৱাইফ থাকে তেতিয়াতো অকুপেশ্যনটো আমি মাদাৰ চেলাৰী দিব নোৱাৰোঁ। চ' তেতিয়া আমি NA বা 0 দি দিব পাৰোঁ। তাৰপিছত ষ্টাফ টাইপ মে বি গভৰ্ণমেণ্ট, বিজনেছ, প্ৰাইভেট, কণ্ট্ৰেকচুৱেল এটচেট্ৰা ষ্টাফ টাইপটো দি দিব লাগিব। তাৰপিছত ডকুমেণ্টছ EWS এণ্ড OBC NCL কেটেগৰী চাৰ্টিফিকেট ফ্ৰম কম্পিটেণ্ট অথৰিটি হুইচ শুড বি ভেলিড এট দ্য টাইম অফ এডমিশ্যন, এইটো ওপৰত অলৰেডি কোৱা হৈছে। তাৰপিছত ইনকাম চাৰ্টিফিকেট, লাষ্ট ইয়াৰ ফৰ্ম 16 ইনকাম চাৰ্টিফিকেট ইছ্যুড বাই এমপ্লয়াৰ চেল্ফ ডিক্লেৰেশ্যন। তো ইনকাম চাৰ্টিফিকেটটো লাষ্ট ইয়াৰ ফৰ্ম 16, চ' সেইটো ইছ্যু কৰিব লাগিব। তাৰপিছত ডকুমেণ্ট ছাপৰ্টিং আপলোড বেচেলাৰ্ছ এটলিষ্ট লাষ্ট 4 years marksheet, 4 semesters marksheet to be uploaded here for both UG past and appearing students. চ' যিবিলাকে এতিয়ালৈকে মানে গ্ৰেজুৱেশ্যন কৰি আছে আৰু যিহেতু TUEEত এডমিশ্যন প্ৰচেছ চলি আছে, ৰেজিষ্ট্ৰেশ্যন প্ৰচেছ চলি আছে, সেই গতিকে সিহঁতেতো গোটেইখিনি মাৰ্কশ্বিট পোৱা নাই এতিয়ালৈকে। চ' তোমালোকে লাষ্ট 4 ছেমিষ্টাৰৰ মাৰ্কশ্বিটখিনি আপলোড কৰিলেই হ'ল। চ' এইখিনি আছিলে জেনেৰেল গাইডলাইনছ এণ্ড ইনষ্ট্ৰাকশ্যনছ। চ' থেংক ইউ ফৰ ৱাচিং। ইফ ইউ হেভ এনি কুৱেৰিজ কমেণ্ট বিল', আই উইল ট্ৰাই টু চল্ভ ইট আউট এণ্ড আই উইল ট্ৰাই টু have an assistance through our fellow mates, those are studying in Tezpur University, and as a student of Tezpur University, I will try my best to help you in this application process. Thank you again, and stay connected to the channel so that I can give you the best and quick updates. Thank you.